নমস্কাৰ আৰম্ভ কৰিছো বিগ ব্ৰেকিং ষ্টুডিঅ'ত মৰস্মিতা গোস্বামী নুনমাটিৰ অসম জাতীয় বিদ্যালয়ৰ সন্মুখত বান্দৰৰ সন্ত্ৰাস এটা বান্দৰক এখন মেজিকে খুন্দিয়াই আহত কৰাৰ পিছতে এতিয়া খঙাল হৈ পৰিছে কপিকুল বিদ্যালয়লৈ অহা ছাত্ৰ ছাত্ৰী আৰু আন পথাচাৰীক আক্ৰমণ কৰাৰ চেষ্টা গোট খাই থকা অভিভাৱক আৰু স্থানীয় লোকে দল বান্ধি ছাত্ৰ ছাত্ৰীক সুৰক্ষা প্ৰদানৰ চেষ্টা অব্যাহত ৰাখিছে পুনৰবাৰ জনাইছো যে নুনমাটিৰ অসম জাতীয় বিদ্যালয়ৰ সন্মুখত বান্দৰৰ সন্ত্ৰাস এটা বান্দৰক এখন মেজিকে খুন্দিয়াই আহত কৰাৰ পিছতে এতিয়া কপিকুল সন্ত্ৰাসিত হৈ পৰিছে খঙাল হৈ পৰিছে আৰু এতিয়া বিদ্যালয়লৈ অহা ছাত্ৰ ছাত্ৰীৰ পথাচাৰীক আক্ৰমণৰ চেষ্টা কৰিছে অভিভাৱকসকল বৰ্তমান স্থানীয় লোকসকল এনেদৰে দল বান্ধি ছাত্ৰ ছাত্ৰীসকলক সুৰক্ষা প্ৰদানৰ চেষ্টা অব্যাহত ৰাখিছে যদিও খং কমা নাই বান্দৰৰ জাকৰ ইটোৰ পিছত সিটোকো এনেদৰে বান্দৰৰ জাক নামি আহিছে আৰু বৰ্তমান ছাত্ৰ ছাত্ৰীসকলক আক্ৰমণৰ চেষ্টা কৰিছে নুনমাটিৰ অসম জাতীয় বিদ্যালয়ৰ সন্মুখত সংঘটিত হৈছে এই ঘটনা এখন মেজিকে এটা বান্দৰ খুন্দিয়াইছিল আৰু তাৰপিছতে এতিয়া কপিকুল যেন জাগ্ৰত হৈ উঠিছে আৰু এনেদৰে পথাচাৰীক আৰু লগতে অসম জাতীয় বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী যিসকলে বিদ্যালয়লৈ আহিছে তেওঁলোকক আক্ৰমণৰ চেষ্টা কৰিছে আৰু এনেদৰে এতিয়া অভিভাৱকসকলে নিজৰ সন্তানক ৰক্ষা কৰাৰ চেষ্টা কৰিছে লাঠি লৈ তেওঁলোকে সেই স্থানৰ পৰা খেদোৱাৰ চেষ্টা কৰিছে যদিও এতিয়া কপিকুল এনেদৰে নামি আহিছে নুনমাটিৰ এই ঘটনা য'ত এতিয়া কপিকুল খঙাল হৈ পৰিছে আৰু ছাত্ৰ ছাত্ৰীৰ পথাচাৰীক আক্ৰমণৰ চেষ্টা কৰিছে দেখাইছোঁ কেনেদৰে এটা বান্দৰে চোঁচালৈ আহিছে এজন ব্যক্তি নুনমাটিৰ অসম জাতীয় বিদ্যালয়ৰ সন্মুখত বান্দৰৰ এই সন্ত্ৰাস এতিয়া দেখিবলৈ পোৱা গৈছে যিকোনো মুহূৰ্ততে এই অঘটন সংঘটিত হ'ব পৰা আশংকাত এতিয়া ত্ৰস্তমান হৈ পৰিছে স্থানীয় ৰাইজ হাতত লাঠি লৈ এনেদৰে তেওঁলোকে নিজৰ সন্তানৰ স্কুল ছুটিৰ বাবে অপেক্ষা কৰিবলগীয়া হৈছে যিহেতু যিকোনো মুহূৰ্ততে হয়তো কপিকুল এতিয়া এনেদৰে খঙাল হৈ পৰিছে আৰু যিকোনো মুহূৰ্ততে লোকক বা পথাচাৰীক আক্ৰমণ কৰিব পাৰে